সো নমস্কাৰ বন্ধু বান্ধৱ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল সকলোকে। সো আজি মই লৈ আছিলোঁ এটা ভাল খবৰ, খবৰটো এই যে যিটো আপোনালোকে দেখিছিল যে ৰিকুইৰমেণ্ট ওলাইছিলে, সো কি কি পষ্টৰ কাৰণে ৰিকুইৰমেণ্ট ওলাইছিল, সো অনলাইন এপ্লাই ষ্টাৰ্ট হৈ গৈছে। সো মই আপোনাৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ এণ্ড প্লাছ আপোনালোকৰ কেনেকৈ এপ্লাই কৰিব লাগে সো দেখাম, ভিডিঅ'টো চাই থাকক। সো ফাৰ্ষ্ট অকণমান এডভাৰটাইজ দেখাই লৈছোঁ। সো এক নম্বৰ আপোনালোকে ইণ্টাৰনেল অডিট অফিচাৰ কাৰণে ওলাইছিলে, নাম্বাৰ ভেকেঞ্চি এটা আছিলে, চেলাই দি থোৱা আছে, ডেপুটি লাইব্ৰেৰীৰ কাৰণে এটা ভেকেঞ্চি আছে, তিনি নম্বৰ ইনফৰ্মেশ্যন ছাইণ্টিষ্ট, চ' ইয়াতো আপোনালোকৰ অ' বি চি কাৰণে আছে ভেকেঞ্চি, চ' এছিষ্টেণ্ট ৰেজিষ্টাৰ, দেন আপোনাৰ আপাৰ ডিভিজন ক্লাৰ্ক, লোৱাৰ ডিভিজন ক্লাৰ্কৰ কাৰণে আপোনালোকৰ দৰমহা দি থোৱা আছে, প্লাছ বয়সৰ সীমা দিয়া আছে, এণ্ড ভেকেণ্টকেইটা আছে দি থোৱা আছে। চ' দুজনীয়া একাউণ্টেণ্ট, চ' ইয়াত আপোনালোকে মেনশ্যন কৰিছে কি চেলাৰী কিমান থাকিব, এণ্ড বয়সৰ সীমা ছেম আছে, এণ্ড টেকনিকেল এছিষ্টেণ্ট ফিজিক্সৰ কাৰণে ওলাইছে, চ' ইয়াত দৰমহা দি থোৱা আছে এইটো, প্লাছ আপোনালোকৰ ইয়াত মেনশ্যন কৰি থোৱা আছে কোৱালিফিকেশ্যন কিমান লাগিব। দেন ইয়াত আপোনালোকৰ এতিয়া বোলো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো মই দেখাম, চাই থাকক মোৰ লগত। বাছ এই পেজটোত আহি পাইছোঁ মই এতিয়া আপোনাৰ ডকুমেণ্ট পেচেলটোত। চ' এতিয়া আপোনালোকে কি কৰিব লাগিব, যদি চাইন ইন কৰি থৈছে তো ইয়াত আপোনাৰ ইউজাৰ নাম এণ্ড পাছৱৰ্ড দি চাইন ইন কৰি ল'ব পাৰিব। এতিয়া আপোনালোকে একাউণ্টটো বনোৱা হোৱা নাই, চ' এতিয়া মই চাইন আপত যাব লাগিব। চ' এতিয়া আপোনালোকে চাইন আপত ইমেইল আইডি দিব লাগিব, কনফাৰ্ম ইমেইল দুবাৰ দিব লাগিব, ক'ড দিব লাগিব, এণ্ড কনফাৰ্ম পাছপোৰ্ট এণ্ড মোবাইল নম্বৰ দিয়া আছে আপোনালোকৰ, ভেৰিফিকেশ্যন ক'ডটো ইয়াত টাইপিং কৰি পিনে চাইন আপ কৰিব লাগিব। চ' এতিয়া মই আপোনালোকৰ চাইন আপ কৰি দিম, আপোনালোকৰ মেইল আইডিটো ৰিকুৱেষ্ট আহিব, চ' ভেৰিফিকেশ্যন ৰিকুৱেষ্ট আপোনালোকৰ প্লাছ এইটো আহিছে মোৰ মেইলত, চ' ইয়াত মই টাচ কৰিম, দেন আপোনাৰ ইয়াত আছে। চ' এতিয়া আপোনালোকৰ এই লিংকটোত আপোনালোকে ক্লিক কৰিব লাগিব, দেন তেতিয়া আপোনালোকৰ মেইল আইডি এণ্ড পাছপোৰ্টটো এক্টিভ হৈ যাব। সো মই এটা আপোনাৰ এইটো ক্লিক কৰি দিম লিংকটোত, যেন এতিয়া আপোনালোকৰ মেইল আইডি এণ্ড পাছপোৰ্ট এণ্ড প্লাছ কেপচাৰ ক'ডটো ইয়াত আপুনি টাইপিং কৰি লগ ইন কৰিব লাগিব। তাৰপিছত আপোনালোকৰ এইটো আহি গৈছে মেইন পেজটো, চ' আপোনাৰ কি পষ্টত এপ্লাই কৰি ছিলেক্ট কৰিব লাগিব। চ' মই আপোনাৰ লোৱাৰ ডিভিজন ক্লাৰ্ক কাৰণে এপ্লাই কৰিম, দেন আপোনালোকৰ অৰ্গেনাইজেশ্যন ইউনিট, চ' ইয়াত আপোনালোকৰ অৰ্গেনাইজেশ্যন ইউনিট তেজপুৰ ইউনিভাৰ্চিটি, এডভাৰটাইজ নম্বৰ, চ' এডভাৰটাইজ নম্বৰটো দি থোৱা আছে, এডভাৰটাইজ 0.8/2021, ক্লিক কৰিব লাগিব ইয়াত, দেন আপোনালোকে কেটেগৰি বিচাৰিছে, চ' আপোনালোকে আন ৰিজাৰ্ভ অ' বি চি বা এছ টি যি হয়, চ' মোৰ এছ টি হয় তো ক্লিক কৰিছোঁ, যেন আপোনালোকৰ ফিজিকেল হেণ্ডিকেপ হয় নেকি, যদি হয় ইয়েছ কৰিব, নহ'লে ন' এপ্লিকেবল কৰি দিব, নট এপ্লিকেবল, এণ্ড দেন এইটো ক্লিয়াৰলি এডভাৰটাইজ এচেঞ্চিয়েল কোৱালিফিকেশ্যন ইয়েছ কৰিব, ক্লিক কৰিব, এণ্ড চেক ভেকেঞ্চি কৰিব। চ' ইয়াত দেখিছে যে এটা ভেকেঞ্চি দেখাই আছে, চ' মই এইটো এপ্লাই নাও কৰিম, দেন ইয়াৰ পিছত মোৰ আপোনাৰ নেক্সট পেজটো অ'পেন হৈছে। ত' নেক্সট পেজটোত কি কৰিব লাগিব আপোনালোকক, যে আপোনাৰ মিষ্টাৰ নে, চ' ইয়াত মিছেছ বা ডক্টৰ কৰিছে ৰিচেণ্টলি, চ' মোৰ মিষ্টাৰ, যে আপোনাৰ ফাৰ্ষ্ট নেম এণ্ড মিডিল নেম আছিলে লিখিব পাৰে, এণ্ড লাষ্ট নেম, চ' জেণ্ডাৰ, চ' মেল ফিমেল, চ' মোৰ মেল, দেন নেশ্যনেলিটি ইণ্ডিয়ানে হ'ব, দেন আপোনাৰ ডেট অফ বাৰ্থ টাইপিং কৰিব লাগিব, চ' ডেট, দেন আপোনাৰ মেৰিটেল ষ্টেটাছ যদি ছিংগল আছে ছিংগল প্ৰভাইড কৰিম, এণ্ড দেন আপোনাৰ পেন কাৰ্ড বা আধাৰ কাৰ্ডৰ নম্বৰ বা ডি এল নম্বৰ বা পাছপোৰ্টৰ নম্বৰ দিব পাৰে, এইটো মেণ্ডেটৰী আছে, আপোনাৰ হয় পেন কাৰ্ড বা পাছপোৰ্ট বা ডি এল কিবা এটা দিবই লাগিব, ছাবমিট কৰিব নোৱাৰিব, দেন আপোনাৰ দেউতাৰ নাম, মাৰ নাম, কাণ্ট্ৰি অফ কোৰ্ট, চ' ইয়াত আপোনাৰ ইণ্ডিয়ান আহি আছে, চ' ইণ্ডিয়ানৰ 9-1 হয়, চ' ইয়াত আপুনি ক্লিক কৰিব ইণ্ডিয়ানৰ, দেন আপোনালোকৰ নালাগে এৰিয়া ক'ড নালাগে, নালাগে নম্বৰ নালাগে, দেন আপোনালোকৰ এড্ৰেছটো টাইপিং কৰিব লাগিব, ভিলেজ ক'ড হয় বা ৱাৰ্ড আপোনাৰ প্লাছ, তাৰপিছত আপোনালোকৰ ষ্টেট এণ্ড চিটি পিনক'ড দি পিনে, আৰু যদি প্লাছ আপোনালোকৰ দুটা এড্ৰেছ ছেম হয় পাৰ্মানেণ্ট প্ৰেজেণ্ট এড্ৰেছ, তো ইয়াত ক্লিক কৰি দিব, তো আপুনি কপি পেষ্ট হৈ যাব, দেন আপোনাৰ এইটো ছেভ কৰি দিব লাগিব। চ' এতিয়া মই ছেভ ছাকচেছফুলি আহি গৈছে মোৰ ডিটেইলছবোৰ, চ' ইয়াত মোৰ পাৰ্চনেল ডিটেইলছবোৰ আহি গৈছে, দেন এইটো মই এতিয়া নেক্সট ছেকশ্যন কৰিম। চ' নেক্সটত আপোনালোকৰ দেখিছে যে আপোনালোকৰ মেট্ৰিক কেতিয়া পাছ কৰিছিলে, চ' ইয়াৰ পাছিং ইয়েৰ ছাবজেক্ট কি কি আছিলে, এণ্ড আপোনাৰ গ্ৰেড আছিলে, পাৰ্চেণ্টেজ আছিলে, দেন পাৰ্চেণ্টেজ নে গ্ৰেড সেইটো লিখিব লাগিব, চি জি পি আছিলে, দেন এটা আপোনালোকৰ পাৰ্চেণ্টেজ ৱাইজ স্কুল নেম এণ্ড বৰ্ড, দেন হাই ছেকেণ্ডেৰীটো ছেম লিখিব পাৰে, দেন হাই ছেকেণ্ডেৰী প্লাছ ডিপ্ল'মা আছে, চ' ইয়াত আপোনালোকৰ ইয়াৰ অফ পাছিং গ্ৰেড কিমান আছে, পাৰ্চেণ্টেজ এণ্ড স্কুল নেম, এইটো আপোনালোকৰ ছেভ
এণ্ড এড কৰি ল'ব পাৰিব এণ্ড প্লাছ যদি কাৰোবাৰ ডিগ্ৰী থাকে তো ইয়াত ডিগ্ৰী এড কৰি ল'ব পাৰিব এণ্ড যদি মাষ্টাৰকে থাকে তেতিয়া আপোনালোকে এড কৰি ল'ব পাৰিব প্লাছ আপোনালোকৰ আদাৰ কলেজত যদি কিবা থাকে এক্সট্ৰা এন চি চি হওক বা আপোনাৰ কম্পিউটাৰ থাকে তাত আপোনালোকে এড কৰি পিনে নেক্সট ছেকশ্যন কৰিব লাগিব এণ্ড দেন তাৰপিছত আপোনালোকৰ এক্সপেৰিয়েঞ্চ ডিটেইলছ লিখিব লাগিব চ' এক্সপেৰিয়েঞ্চ ডিটেইলছ লিখিবৰ কাৰণে আপোনাৰ ফাৰ্ষ্ট নেম অফ পোষ্ট তাৰপিছত এইটো আপোনাৰ কণ্টেক্সুৱেল নে দেন আপোনাৰ পাৰ্মানেণ্ট নে টেম্পৰৰী লিখিব লাগিব দেন আপোনাৰ এইটো ডেট অফ এপইণ্ট কেতিয়া জইন কৰিছিলে এমপ্লয়াৰ নেম ইভেণ্ট কিমান পাৰ্চেণ্ট দৰমহা এণ্ড আপোনাৰ গ্ৰোথ কিমানকৈ চেলাৰী বাঢ়ি আছিলে এণ্ড একো ৰিটায়াৰমেণ্ট এণ্ড ডেট অফ ৰিটায়াৰমেণ্ট এণ্ড যদি আপোনালোকে এক্স ছাৰ্ভিচমেন হয় তেতিয়াহ'লে ইয়েছ কৰিব নহ'লে ন' কৰি দিব এণ্ড তাৰপিছত আপোনাৰ ছেভ কৰি দিব লাগিব এণ্ড তাৰপিছৰ পিছত আপোনালোকৰ যদি আপোনালোকে ৰিচাৰ্চ কৰিছে আৰ্টিকেলচাৰ লিখিছে যদি ইয়াত আপোনালোকৰ কিতাপ বুক আছে তো ইয়াত আপোনালোকে লিখিব পাৰে তো ইয়াত আপুনি মেনশ্যন কৰিব কিতাপৰ নাম তো কেতিয়া পাব্লিছ কৰিছিলে 18 প্লাছ আপুনি এক কি ইয়াৰ হেৰি একশ্যন তেতিয়া ডিটেইলছ দি আপোনাৰ নেক্সট কৰিব লাগিব তো মোৰ একোটো নাই চ' মই এইটো নেক্সট কৰি দিম যে আপোনালোকৰ যদি ইণ্টাৰভিউ ছিলেকশ্যন হৈ যায় তো আপুনি কিমান ডেচত জইন কৰিব পাৰিব এণ্ড প্লাছ আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেটৰ কথা সুধিছে যদি কম্পিউটাৰ চাৰ্টিফিকেট আছে ইয়েছ কৰিব চ' কম্পিউটাৰ ইকুইপমেণ্ট চাৰ্টিফিকেট আছে এণ্ড ইয়াত কাইণ্ডলি ডিছক্ৰাইব দি কণ্টেণ্ট টাইপ অফ পাছ কৱৰ্ডৰ লিখিব দিছে এণ্ড দেন ইউ হেভ টু চুইট এপ্লাই পাছ কৱৰ্ডৰ মেক্সিমাম এণ্ড থাকিলে ইয়েছ কৰিব নোৱাৰো ন ন বা এডমিষ্ট কোনো হেৰি নাই দেন আপোনাৰ এনভেলপ ফাইনেঞ্চিয়েল ৰেটত এইটো নহয় ডিছচাৰ্জ এনপ্ৰিয়ৰ এমপ্লয়াৰ ডিছচাৰ্জ নাই কোনো কৰা নাই এনেকুৱা এণ্ড পেণ্ডিং এইটো ন এণ্ড প্লাছ আপোনালোকৰ ফেমিলি প্ৰফাইল চ' ইয়াত আপোনালোকৰ দুটা ফেমিলি ৰেফাৰেঞ্চ বিচাৰিছে যাৰ ফুল নেম যিটো দেখো লাগিব ইয়াত লিখি পিনে এইটো ছাবমিট কৰিব লাগিব এণ্ড টেন তাৰপিছত আপোনালোকৰ এন অ' চি বিচাৰিছে ত' এন অ' চি আপোনালোকৰ এইটো ক্লিক কৰি দিব যাতে নহ'লে এটা এন অ' চি আপুনি ছাবমিট কৰিব লাগিব এতিয়া আপোনাৰ অথৰিটি কোন কৰে ডেজিচন এড্ৰেছ এণ্ড প্লেচ চ' আপুনি এইটো ক্লিক কৰে দেন আপোনাৰ জইনিং টাইমত আপোনাৰ এইটো ছাবমিট কৰিব লাগিব চ' এইটো ছেভ কৰিম মই এতিয়া তো ডিক্লেৰেশ্যন আহি গৈছে এতিয়া প্ৰচেছ নেক্সট ছেকশ্যন ইয়াত আপোনাৰ ফাৰ্ষ্ট ফটো আপলোড কৰিব এণ্ড ছিগনেচাৰ মেট্ৰিকৰ এডমিট কাৰ্ড পেন বাৰ আধাৰ কাৰ্ড এণ্ড আপোনাৰ এছ টি কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব এণ্ড প্লাছ আপোনালোকৰ মেট্ৰিকৰ চাৰ্টিফিকেট এণ্ড হাই ছেকেণ্ডেৰী চাৰ্টিফিকেট নেক্সট ছেকশ্যন কৰিব লাগিব চ' ফাইনেল তাৰপিছত মোৰ লাষ্টত পাৰ্চনেল ডিটেইলছবোৰ আহি গৈছে এনেকৈ তেন্তে মই আকৌ আই এগ্ৰী কৰিম এণ্ড নেক্সট ছেকশ্যন কৰিম চ' ইয়াত মোৰ আনৰিজাৰ্ভেড এছ টি কাৰ্ড এপ্লাই কৰিবৰ কাৰণে চ' মই দুটাতে এপ্লাই কৰিম প্ৰচেছ এণ্ড ছাবমিট কৰি দিছোঁ এতিয়া চ' ল'ৰা ডিভিজনখিনি এপ্লাই কৰিছে মোৰ পোষ্টটো ছাবমিট এপ্লিকেণ্ট চ' ছাবমিট মাই ফৰ্ম চ' এইটো মোৰ এপ্লাই হৈ গৈছে এণ্ড এইটো মই প্ৰিণ্ট কৰি ল'ব পাৰিম চ' আপোনালোকে এনেকৈ এপ্লাই কৰিব লাগিব আৰু যদি কিবা থাকে মোক কমেণ্ট কৰিব আৰু ভিডিঅ'টো ভাল লাগে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ